পিয়াজ, ফুলকবি, বান্ধাকবি, ওলকবি, আলু কচু বেঙে না তই মোৰে বহনা, পাচলিৰে দোকান দিম তোক কেনো নিম বহনা। ৰণক লাগবো নে ছাগলী চানা লাগব কও? এতিয়া তোৰ এইটোৱেদি বাৰে বাৰে ফুকে ফুকে দেওঁ, বাৰে বাৰে জ্বলি উঠে, উঠি পেলাই ধোঁহা মুখা মূৰ ডিগিৰ আহে, চকু একে লাল পৰি গৈছে। মাইক আটা পাৰি ফেলে সুধিলো, অ মাই ধোঁৱা মুখাইন খুব বৈধ্য ধৰে, ইফালে গেলিও আকৌ ধোঁৱাই ধৰে, ইফালে গেলিও ধোঁৱাই ধৰে। মায়ে কৈছে, এ তই ৰাস্তাত মুটি আহিছে কিজানি, ৰাস্তাত মুটি আহিলি বোলে এই ধোঁহাবিলাক বোলে যিফালে বহে সিফালে যায়, ধোঁহাই খেদেই বোলে। ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল ডন চালৈ লাইফ ষ্টাইল। ঘৰত বজাৰ চজাৰ নোহোৱা হৈ গৈছে, কেঁচা চব্জি বজাৰ কৰিব লাগে বোলে বৈধ্য গালি পাৰি আছে, ফাটনেটো বুলি কৈছে মোক আজি। দি নেক্সট ডে বাপাৰ ওচৰত থাকিলে বিৰাট ভাল পাৱে, বাপাই অলপ টাইম বিচাৰে মোৰ পে, এই থলটো ওচৰত পালি তাৰমানে ধুনীয়া কথা পাহৰি যাব যায়। হাতী, মাছ, সৰু চলি এইবিলাক চালিও চাওঁ চাওঁ লাগি থাকে। মুনু চলি নেকি মোৰ? এয়া আমাৰ ধুনু চলিটোক এতিয়া আইতাকে পুৰা মৰম কৰি থাকে। তুমি যেতিয়া পৰা জন্ম পাইছা তেতিয়া পৰা মোক মৰম নকৰা হৈছে, মোক গালি পাৰি থাকে, তোমাকে মৰম কৰি থাকে। সৰু চলি আকৌ কথা ক'লে কিবা কথাবিলাক বেলেগ হৈ যায়, বাবা আমাৰ খামানা দবেনা দবেনা এনেকুৱা হৈ যায়। খাইছি লৈছি এতিয়া তৃপ্ত বল চাই ভেলেগে সামৰি আছে। আলু, পিয়াজ, ফুলকবি, বান্ধাকবি, ওলকবি, গাজৰ, বিলাহী, কেঁচা মটৰ, ধনিয়া, আলু কচু বেঙেনা তই মোৰে বহনা, পাচলিৰে দোকান দিম তোক কেনো নিম বহনা, ঐ লাই লফা ঢেঙীয়া, লাই লফা ঢেকীয়া তোক কেনো নিম বহনা। চাহ হ'ল নে আই? ও আই চাহ হ'ল নে? ফটাফট চাহ তো খাওঁ আৰু। ৰোমান্টিক কৰিব খোজন থাকি ওলো হোটেলৰ পৰা বন আনছো ঘৰত খাম বুলি ফেলেগি, তথাপিও তাতে একো খাওঁ নাই গম পাইছা, দুটা দুটা ফুচকা খাই ফেলেগি আহিছো, বনৰ ফালা ফালা একফাল একফাল খাব লগা হৈছে। একফাল খাইছা নে তই দুফাল? কি খোৱা হৈ দুইফাল লৈছি দেখিছা? ধৰা বললি না ভিডিঅ'টো ডাইৰেক্ট অপেন ধৰা বললি না? মই বোলো দুখীয়া মানুহ একফাল একফাল খাইছো বুলি ফেলেগি কওঁ, মই এনেও একফালে খাইছো, এই দুইফাল লৈ ফেলেগি বহি আছে, কি বস্তু তোক একফাল দিছি না? গাইজ তিৰি মানুহবিলাক কিমান খকুৱা এতিয়া চিন্তা কৰ, কাৰ ভাগৰ? ৰণৰ ভাগৰ, ৰণে এনেও খাব নোৱাৰে চবে জানে। ঐ ৰণ মাৰে বাহানা এগিলা, আপোনালোকক ভিডিঅ'ত দেখাইছিলো আমাৰ যেতিয়া ছাগলী চানা জাকছিল মানে তেতিয়া পিলিয়ে বহুত ধৰণৰ নাম গনাইছিল তাই, আজিকালি আমাৰ ছাগলীকেইটা ভুকুৰি থাকে, সিহঁতৰ চিকৰত হৈছে, পোকা হৈছে, বহুত কিবা কিবি হৈছে, চাওঁ মানুহ নাই, তই নিজৰ ছাগলী চানা জাকছি, এতিয়া নিজৰ ছাগলী চানাকেইটা লৈ আছে, আমাৰ কেইটা নলৱেই, কিয় তই এনেকুৱা? এতিয়া নিজৰ কেইটা জাগিল কাৰণে তাৰমানে আমাৰ ছাগলীকেইটা কি ছাগলী নহয় তাৰমানে নে কি? হে এতিয়া ডাঙৰ হ'লতো, ডাঙৰ হ'লে অলপ কষ্ট হয় ল'বা লাগি, আৰু সৰু থাকিলে তাৰমানে ছাগলীগিলা অলপমান মৰম লাগে, পুটপুটীয়া হৈ থাকে, টাইম দেখিছা বাহানা, সিহঁতৰ নিজৰ ছাগলী চানা জাগিল কাৰণে তাৰমানে আমাৰকেইটা হেৰি বেয়া আৰু এতিয়া নে কি? এইগিলা এইগিলাক ছিষ্টেম, এইগিলাক ছিষ্টেম হ'লে কিন্তু কথা বেয়া হৈ যাব, এইবাৰৰ পৰা ছাগলী চানা জাগিলি তোক মই কৈ দিছোঁ, আমাৰ ছাগলী নালিবি, অঁ তোৰ ছাগলী আমাৰ সেইটো চাইডে আমাৰ সেইফালে যাব নেদবি, আমাৰ সেইফালে যাব নেদবি তহঁতৰ ছাগলী, তহঁতে দেখোন তই আমাৰ তহঁতক মাৰি থাকিলি দেখোন তই দেখোন গাড়ী পৰা এতিয়া তহঁতে কিয় কৈছে আমাৰ এইফালে যাব নেদবি বুলি, কি হ'লেও আমাৰ নাই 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 পিলি তই আমাৰ একে, কিন্তু তই সেইকেইটা ছাগলী ল'ব বাদ দিছ, সেইকাৰণে মই আমাৰ তহঁতৰ বুলি বিচাৰিছোঁ, হয়নে নহয়? অঁ সেইকেইটা ল'বি নে নল, ল'বি নে নল, সেইকেইটা ল'ম, পিলিৰ মাকে ইমান কষ্ট কৰি ফেলেগৈ, এয়া বিহুৱান বুই আছে, বহাগ বিহু আহি আছে, কুলিয়ে মাতবো দুদিন পিছত, হয়নে নহয়? বিহুৱান ইমান ধুনীয়াকৈ বুই আছে, তই এইগিলাক তই অসমীয়া যিয়ে কি বেলতা পাইছ, তই এইগিলা শিকবা নোৱাৰা, মাৰে ক'বা নোৱাৰা, মোক অলপমান শিকাই দি বুলি ফেলেগি, তই ছাগলী চানা লৈ থাকিলে কি হ'ব? ৰণক লাগবো নে ছাগলী চানা লাগবো কওঁ? এতিয়া তোৰ নালগে, দুটাকে নালগে, এটা লাগব, এটা লাগবা লাগবো, কোনটোক ল'বি?
এটা যিকোনো এটা হ'ব লাগিব। টিকু যৌ আমি বজাৰৰ পৰা আহোঁ, আজি তোক বাইক চলাবা শিকাম মই। কথাষাৰ গাত লাগিল লগে লগে মাই, দহ মিনিট নহওঁতে এবাৰ ডাঙৰ ছাগলীটো লৈছে। এতিয়া দেখিছে আমাৰ দল দল কৰে ছাগলীটো, এতিয়া লৈছে চাবি চেল পকৰাও। মই হেণ্ডেল ধৰা নাই, ইয়াততো বাৰু মই লগাই দিছোঁ। মজা আতি কবঢ়িয়া, যাই যা, পৃথিৱীত নৰা কাম একো নাই। যৌ বজাৰ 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 বজাৰ, ভালে আছা? হেল্ল' মজা, কি খবৰ তোমাৰ? একদম বঢ়িয়া, একদম বাবু আছে ভালে? আছে ভালে, সব আছে, পিলিহাত সব ভালে আছে। খালি পাৰ্টিটো নিদিলে ন, সেইটো কাৰণে আজি আজি আজিয়ে দিম পাৰ্টি। কেতিয়া দিবি? এতিয়া মিঠাই খাব না দিলি আমাক? এতিয়া মিঠাই আনি পেলাই কি দিওঁ? আজি নাখাওঁ নেকি ঘৰত? এই বেলেগ দিনা ঘৰত লাগি যাবি একদম। ছাৰ আছে নাই? আছে, এৰি কয় এটা খাই চাওঁ। সেই ধৰ নাই, তই কামোৰা নাই, ফাঁকি দিছা তই ভালকৈ চুব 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 চুব। কি বাহানা দেখিছা, যদি নধৰে তোকে দিম মই। মোৰ আকৌ গাহৰি আছে নহয় না, গাহৰিৰ কাৰণে এইকেইটা লৈছোঁ। এয়া এই দাদাই লৈ আছে পূৰা, ভালে আছা? আমি দিছোঁ 7 টকা, ই এতিয়া 7.5 টকা তলত নেদে বোলে, এটা পাৰ পিচ দিবই লাগিব। এতিয়া আঠানা হ'লেও বেছিকৈ লাগে তাৰমানে। মই বস্তা অনাক লাগি তই এটা অলপ সময় থাকিবিহে, কেইটা আছে তই হিচাপ কৰ এটা। এই স্কচো ল'লোঁ গাহৰিৰ কাৰণে। বিট কিমান? বিট কেইটা কেইটকা ল'বি? কিয় কৰ এই গধূলা টাইমত কেজি ধৰি আছ? আমাৰ মঙলদৈত একদম বিখ্যাত বজাৰ, শুক্ৰবৰীয়া বজাৰ মানে বংলাগড় বজাৰ বুলি কওঁ, এই বহুত ঠাইৰ পৰা মানুহ আহে।